এছ এছ চি জি ডিতো সকলোৱে এপ্লাই কৰিব কিয় নকৰিব চৌৱন্ন হাজাৰ নশ তেৱন্নটা পোষ্ট আছে ইমান পোষ্ট হয়তো আৰু দ্বিতীয়বাৰৰ বাবে নোলায় এবাৰ ফাৰ্ষ্ট ওলাইছে আৰু এবাৰ লাষ্ট ওলাব হয়তো ইমান পোষ্ট একেলগে ওলোৱাটো সম্ভৱ নহয় এইবাৰেই আপোনালোকৰ চাঞ্চ আছে আৰু এই চান্সটো হয়তো আপোনালোকে হেৰাব নিবিচাৰে সেইবাবে মই সদায় কৈ আছো যে সকলোবোৰ সৰু সৰু কথাত গুৰুত্ব দিব আৰু সকলোবোৰ সৰু সৰু কথাত গুৰুত্ব দিলেহে আপোনালোকৰ একো ভয় নাথাকে বা আপোনাৰ একো প্ৰব্লেম নহয় কাৰণ মোক কমেণ্টত বহুতে সুধি আছে যে এনেকুৱা ধৰণৰ কনফিউজ আছে ফটোৰ চাইজ কিমান লাগিব বা ডকুমেণ্টছ কি কি লাগিব এইটো সঁচা নে মিছা এনেকুৱা ধৰণৰ কনফিউজ বহুতো আছে বা ডকুমেণ্টছৰ ওপৰত কি কি আমি এপ্লাই কৰোতে দিব লাগিব সকলোবোৰ ডিটেইলছৰ ওপৰত আজি এই ভিডিঅ'টো কৈ আছো আপোনালোকে কেৱল ভালদৰে চাব লগতে শেষলৈ চাব আৰু ধুনীয়াকৈ বুজি লৈ মোক কমেণ্ট কৰিব কি বুজি পোৱা নাই বা আপোনালোকৰ কি কনফিউজ আছে তেতিয়া মই কমেণ্টত আপোনালোকক কৃপালৈ দিবলৈ চেষ্টা কৰিম আৰু সহজে চেষ্টা কৰিম ফাৰ্ষ্ট অফ অল এপ্লাই কৰোতে কি কি ডকুমেণ্টচ লাগিব তাৰ আগতে এটা কথা কৈ লৈছে যে এছ এছ চি জি ডি টো ফেক হয় এইটো এটা ফেক নহয় কাৰণ চাৰ্ভাৰ ডাউন হৈ থকাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পৰা নাই আৰু হয়তো কিছুমানে এপ্লাই কৰিছে কালিতে যিসকলে এপ্লাই কৰিছে কৰিছে কিন্তু যদি কিবা ভুল হৈ যায় হয়তো দ্বিতীয়বাৰ চান্স নাপাব সেইবাবে অলপ ৱেইট কৰক হয়তো চাৰ্ভাৰ ডাউনটো কম হৈ যাব আৰু আপোনালোকে এপ্লাই কৰিব পাৰিব দুইদিনমান ৱেইট কৰিলে হয়তো আপোনালোকৰে ভাল হ'ব আৰু এটা ভাল ৰিজাল্ট পাব যে নহওক যিসকলে এপ্লাই কৰিছে কৰিছে আৰু এপ্লাই কৰাসকলে গম পাইছে এইটো যে ফেক নহয় আৰু ছাৰ্ভাৰ ডাউন হৈ থকাৰ কাৰণে বহুতে খুলিব পৰা নাই সেইবাবে ফেক বুলি ভাবিছে এইটো এটা ফেক নহয় এইটো এটা কনফিউজ বহুতৰে আছে আৰু সকলোৱে ভাবি আছে যে অসমৰ মানুহে এপ্লাই কৰিব পৰা নাই বা কৰিব নোৱাৰে মোক কমেণ্টত বহুতে সুধি আছে যে এইটো বেলেগ ষ্টেটৰ মানুহে এপ্লাই কৰিব নোৱাৰে অসমৰ মানুহে এপ্লাই কৰিব নোৱাৰে কিয় এনেকুৱা কৰি দিছে

যোৱাৰ পিছত কিছুমান বস্তু দেখিছোঁ আৰু কিছুমান বস্তু শিকিছোঁ যাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছো কেৱল আপোনালোকে চাব ভালদৰে বুজি ল'ব যে ফটো আৰু চাইজ কিমান লাগিব ফটো আৰু চাইনৰ চাইজ কিমান লাগিব আপোনালোকে হয়তো নাজানে আৰু যিসকলে জানে তেওঁলোকৰ বাবে ভাল আৰু বহুতে সুধি আছে যে ডকুমেণ্টছ কি কি লাগিব এপ্লাই কৰোঁতে ডকুমেণ্টছ লাগিব এপ্লাই কৰোঁতে ফটো আৰু চাইন ফটোখনৰ কথা মই আগতে কৈছোঁ যে ফটোখন ক্লিয়াৰ হ'ব লাগিব আৰু আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ডটোৰ ওপৰত গুৰুত্ব দিব কাৰণ বেকগ্ৰাউণ্ডটোৰ ওপৰত আজিকালি বহুত লাগি থাকে আৰু বেকগ্ৰাউণ্ডটোৰ কাৰণে আপোনালোকৰ ফটোখনৰ কাৰণে ৰিজেক্ট হোৱাৰ চাঞ্চ থাকে চ' আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ডত গুৰুত্ব দিব ফটোৰ ছাইজ হ'ব লাগিব টুৱেণ্টি কে বিৰ পৰা ফিফটি কে বিৰ ভিতৰত আৰু ফটোখন আপোনালোকে যিমান পাৰে ক্লিয়াৰকৈ উঠিব চেষ্টা কৰিব কাৰণ কিছুমানে ছানগ্লাছ পিন্ধি উঠে কেপ পিন্ধি উঠে তেওঁলোকৰ বাবে অলপ প্ৰব্লেম হৈ যায় চ' মই আজিতে কৈ দিছোঁ যে ফটো উঠোতে ছানগ্লাছ আৰু কেপ নিপিন্ধিব তাৰপিছত চাইনটো আপোনালোকে যেতিয়া মাৰিব স্পষ্টকৈ মাৰিবলৈ চেষ্টা কৰিব অলপ ভালকৈ মাৰিবলৈ চেষ্টা কৰিব আৰু ব্লেক কলমৰ সহায়ত মাৰিবলৈ চেষ্টা কৰিব অৰ্থাৎ ক'লা পেনেৰে মাৰিবলৈ চেষ্টা কৰিব তেতিয়া চাইজ আপোনালোকৰ জিলিকি থাকিব অৰ্থাৎ ফটোৰ লগতে চাইনো আপোনালোকৰ ক্লিয়াৰ হ'ব ছাইনৰ চাইজটো হ'ব লাগিব টেন কে বিৰ পৰা টুৱেণ্টি কে বিৰ ভিতৰত ফটোৰ চাইজ গম পালে চাইনৰ চাইজ গম পালে এই দুটাই ডকুমেণ্টছ এপ্লাই কৰোতে দিব লাগিব আৰু বেলেগ ধৰণৰ ডকুমেণ্টছ দিব নালাগে এতিয়া তাৰপিছত আপোনালোকৰ এটা ডাঙৰ কনফিউজ যে মোৰ আধাৰ কাৰ্ড নাই কি দিম আধাৰ কাৰ্ড নহ'লে কি মই তাতে চিলেক্ট কৰিম এনেকুৱা ধৰণৰ অপশ্যন বহুতে সুধি আছে এনেকুৱা ধৰণৰ কমেণ্ট বুক বহুতে দি আছে চ' মই তাৰ ওপৰত কনফিউজ আছে বুলি সকলোকে ভাবিছোঁ

যিকোনো এখন ডকুমেণ্টছ থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব পেন কাৰ্ডেই হওক ভোটাৰ আইডিয়ে হওক আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ হওক নাইবা আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেতিয়াও এপ্লাই কৰিব পাৰিব কাৰণ আজিকালি আধাৰ কাৰ্ডটো মেণ্ডেটেৰী কৰি দিছে তথাপিও এছ এছ চিত মেণ্ডেটেৰী কৰি দিয়া নাই সেইবাবে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে মোৰো যিহেতু আধাৰ কাৰ্ড নাই মই পেন কাৰ্ডে এপ্লাই কৰিম আৰু পেন কাৰ্ডৰ বাবে মোৰ আছে পেন কাৰ্ড চ' মই পেন কাৰ্ডে আৰু যদি স্কেনো লাগে তেনেহ'লেও দিব পাৰিম ফটোৰ চাইজ গম পালে বা ডকুমেণ্টছ কি কি এপ্লাই কৰিব লাগিব বা কি কি আপোনালোকে ছাবমিট কৰিব লাগিব সকলো গম পালে কিন্তু এটা কথা মনত ৰাখিব যিটো ফোন নম্বৰ আপোনালোকে তাত দিব আৰু যিটো ইমেইল দিব নিজৰে নিজৰ ফোন নম্বৰ আৰু ইমেইল দিব কাৰণ ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে আপোনাৰ তাত এটা ইমেইল আহিব লগতে তাত পাছৱৰ্ড আহিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহিব আৰু আপোনাৰ ফোন নম্বৰত লগ লগ অ' টি পি আহি যাব

আপোনাৰ কনফিউজ নাথাকে কিন্তু যদি বেলেগৰ ইমেইল দিয়া বা বেলেগৰ ফোন নম্বৰ দিয়ে তেনেহ'লে নিশ্চয় আপোনালোকৰ প্ৰব্লেম হ'ব চ' আজিতে কৈছোঁ নিজৰ নিজৰ এটা ধুনীয়া ধুনীয়া আপোনালোকে কমাৰ্চিয়েল ইমেইল বনাই লোৱা যদি ইমেইল বনাব নাজানে তেনেহ'লে ইউটিউবত যাব যাই ছাৰ্চ কৰিব হাউ টু মেক ইমেইল এড্ৰেছ বা হাউ টু মেক জি মেইল এড্ৰেছ এনেকৈ বনাই আপোনালোকে ধনীয়াকৈ ভিডিঅ' পাই যাবা আৰু ইমেইল বনাব চেষ্টা কৰিবা ইমেইল বনাই নিজৰ নিজৰ নামত ইমেইল বনাবা তেতিয়া সহজ হ'ব লগতে পাছৱৰ্ডটো মনত ৰাখিবা কেতিয়াবা পাছৱৰ্ডটো বহুত প্ৰয়োজন চ' মই যিখিনি দৰকাৰী কথা সেইখিনি কৈ দিলো ইমেইল পাছৱৰ্ড তাৰপিছত ফোন নম্বৰ আপোনালোকৰ নিজৰ নিজৰ দিব আৰু তাৰপিছত যেতিয়া বেংকৰ ডিটেইলছ দিব তেতিয়াও নিজৰ আপোনালোকে দিবলৈ চেষ্টা কৰিব কাৰণ নিজৰ বস্তুৰ ওপৰত বেছি ভৰসা ৰাখে যেতিয়া ৰেলৱেত এপ্লাই কৰিছিল তেতিয়া বহুতে কনফিউজ হৈছিল যে মই বেলেগৰ ইমেইল দিছো বেলেগৰ বেংক ডিটেইলছ দিছো মোৰ প্ৰব্লেম হ'ব নেকি আৰে ভাই নিশ্চয় হ'ব কাৰণ এক্সামটো দিয়াৰ লগে লগে পইচাটো যেতিয়া ৰিটাৰ্ণ আহিব বেলেগৰ একাউণ্টত সোমাই যাব নিজৰ নিজৰ বস্তুবোৰ দিব ইমেইল ফোন নম্বৰ বা যিমান যি নহওক নিজৰ ডকুমেণ্টছ দিবলৈ চেষ্টা কৰিব তেতিয়া কোনো ধৰণৰ প্ৰব্লেম নহয় যে নহওক আজিৰ ভিৰটোত এইখিনিয়ে ভিডিঅ'টোৰ পৰা আপোনালোকৰ নিশ্চয় বহুখিনি লাভ হৈছে বহুখিনি নজনা কথা গম পাইছে আৰু এনেকে নাভাবিব যে অসমৰ মানুহে এপ্লাই কৰিব নোৱাৰে অসমৰ মানুহে এপ্লাই কৰিব পাৰিব এনেকুৱা ধৰণৰ কনফিউজ কোনে লগাইছে মই নাজানো আৰু এনেকুৱা ভিডিঅ' কোনে বনাই থাকে মই নাজানো আপোনালোকে চিন্তা নকৰিব অসমৰ মানুহে এপ্লাই কৰিব পাৰিব তাৰপিছত কিছুমানে থাকে যে অ' বি চিৰ অফিচিয়েল কাষ্ট চাৰ্টিফিকেট লাগিব নেকি সেইটো বেলেগ কথা কাৰণ তাত এপ্লাই কৰোঁতে কোনো ধৰণৰ কাষ্ট চাৰ্টিফিকেট বিচৰা নাই কেৱল চিলেক্ট কৰিব লাগিব আপোনাৰ কাষ্ট কি বা আপুনি এছ চি নে অ' বি চি নে জেনেৰেল সেইটোৱে চিলেক্ট কৰিব লাগিব কাৰণ অ' বি চি হ'লে হাণ্ড্ৰেড ৰুপিজ দিব লাগিব জেনেৰেল হ'লে হাণ্ড্ৰেড ৰুপিজ দিব লাগিব এছ চি এছ টিৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে সেইবাবেহে তাত চিলেক্ট কৰিব লাগিব আপুনি এছ চি নে অ' বি চি এছ টি জেনেৰেল সকলোবোৰ তাত চিলেক্ট কৰিব লাগিব আজিৰ ভিডিঅ'ত এইখিনিয়ে যদি ভিডিঅ'টোৰ পৰা আপোনালোকে অলপ অলপ লাভ হৈছে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব লগতে মোৰ ছেকেণ্ড চেনেল জে এম ব্লগটো ছাবস্ক্ৰাইব কৰিব তলত ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু এইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ জব আপডেট ভিডিঅ' পাই থকাৰ বাবে আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মণি জয় আই অসম